Welcome to Pianki Beauty Hacks. মই প্ৰিয়ংকি আজি আপোনালোকে লৈ আনিছোঁ এটা কেকৰ ৰেচিপি যোনটো বহুত ধুনীয়া কেক বনাব নাজানে তেওঁলোকেও ধুনীয়াকৈ বনাব পাৰিব শিকিব পাৰিব আৰু ষ্টেপ বাই ষ্টেপ মই দেখাইছোঁ এইটো ৰেচিপি এনেকুৱা ধৰণৰ ভিডিঅ' যদি চাব বিচাৰে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ফ্ৰেণ্ডৰ লগত যিমান পাৰে শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ আৰু যদি ছাবস্ক্ৰাইব কৰে তেতিয়াহে আপুনি আপডেট পাই থাকিব আৰু এটা ষ্টেপ মই ধুনীয়াকৈ দেখাই দিম আপোনালোকে ধুনীয়াকৈ চাই শিকিব পাৰিব যোনে নাজানে বা যিখিনি মিক্স কৰিব নাজানে তেওঁলোকে ধুনীয়াকৈ পাৰিব শিকিবলৈ আৰু মই ধুনীয়া ধুনীয়া ৰেচিপিবোৰ দেখাই থাকিম আজি চাওঁ আহক কেনেকৈ বনাইছে এটা কেকৰ প্ৰিমিক্স গাইজ আপুনিও এনেকৈ স্পঞ্জি কেক যদি বনাব বিচাৰে আহক আমি ভিডিঅ'টো প্ৰথমৰ পৰা চাওঁ কেনেকৈ বনাইছোঁ দেখিছে ভিতৰটো পূৰা ছফ্ট এণ্ড স্পঞ্জি হৈছে তো আমি চাওঁ আহক গাইজ আপুনিও এনেকৈ স্পঞ্জি কেক যদি বনাব বিচাৰে আহক আমি ভিডিঅ'টো প্ৰথমৰ পৰা চাওঁ কেনেকৈ বনাইছোঁ দেখিছে ভিতৰটো পূৰা ছফ্ট এণ্ড স্পঞ্জি হৈছে তো আমি চাওঁ আহক এইটো মই আনিছোঁ আপোনাৰ চকলেট ফ্লেভাৰ্ড আছে যোনে যোনে কেক বেছ বনাবলৈ কাৰণে প্ৰব্লেম পায় বা ময়দা কিমান মেজাৰমেণ্ট নাজানে তো তেওঁলোকৰ বাবে এইটো বহুত ভাল হয় মিক্সাৰ প্ৰিমিক্স বুলি কয় ইয়াত পূৰা লিখা আছে ইয়াত আমি একো কৰিব নালাগে মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখাই যাম কেনেকৈ কি কৰিব লাগে ইয়াত যেনেকৈ লিখা আছে মই টোটেলি আপোনাক কি কৰিব লাগে দেখাই যাম এমটি বল লাগিব আৰু 3 কাপ অফ আমাৰ মিল্ক লাগিব তাৰপাছত লাগিব আমাৰ ৰিফাইণ্ড অইল লাগিব ৰিফাইণ্ড অইল আপুনি যিকোনো ব্ৰেণ্ডৰ আনফ্লেভাৰ্ড ৰিফাইণ্ড অইল ইউজ কৰিব পাৰে তাৰপৰা এটা মেজাৰমেণ্টৰ কাৰণে যোনটো আমি ৰিফাইন ইউজ কৰিম মেজাৰমেণ্ট স্পুন লাগিব আমি ইয়াত 3 স্পুন মেজাৰমেণ্ট আৰু যদি আপুনি চামুচেৰে জোখে সৰু চামুচেৰে 3 চামুচ হ'ব ডাঙৰ চামুচেৰে 2 চামুচ আধা হ'ব তাৰপৰা মই ডাঙৰ হেতা এখন লৈছোঁ ফিটিবলৈ কাৰণে ষ্টেপ বাই ষ্টেপ দেখাই যাম মই পেকেটটো জাষ্ট খুলিছোঁ পেকেটটো খুলি পেলাই মই আপোনাক দেখাম এতিয়া ইয়াত যিখিনি আমাৰ কেকৰ পেষ্ট থাকে মানে যিখিনি পাউডাৰ থাকে ইয়াত গোটেইখিনি চালি থোৱাই থাকে তো আপুনি যদি বিচাৰে চালি ল'ব পাৰে মই নাচালাকৈ দি আছোঁ কাৰণ অলৰেডি চালা থাকে মই আপোনাক গোটেইখিনি ওলাই লওঁ তাৰপাছত দেখাই আছোঁ এতিয়া মই কি কৰিম অলপকৈ গাখীৰ দি যাম আপোনালোকে চাই যাব কেনেকৈ মই গাখীৰ দিওঁ বস্তুখিনি আপুনি ধুনীয়াকৈ চাই যাব তেতিয়া আপুনি ষ্টেপ বাই ষ্টেপ কৰিলে আপোনাৰো পেষ্টটো পাৰফেক্ট হ'ব একেবাৰে গোটেইখিনি গাখীৰ দি নিদিব অলপকৈ দিব আমি এটা ভুল কৰোঁ যেতিয়া আপুনি এই সোঁফালে ঘূৰাই থাকিব কেতিয়াও বাওঁফালে ঘূৰাই নিদিব যদি আমি ৰাইট চাইডে ঘূৰাই আছোঁ তো ৰাইট চাইডে ঘূৰাই থাকিব যদি লেফ্ট চাইডে ঘূৰাই আছোঁ তো লেফ্ট চাইডে ঘূৰাই থাকিব তেতিয়াহে আপোনাৰ মানে বস্তুটো ভাল হয় আৰু ইয়াত কোনো বেকিং পাউডাৰ দিব বা বেকিং সোডা দিবলৈ দৰকাৰ নাই কাৰণ ইয়াত অলৰেডি সব মিক্স থাকে বেকিং পাউডাৰ বেকিং সোডা এভৰিথিং মিক্স থাকে দেখিছে মই গোটেইখিনি গাখীৰ দি দিছোঁ এতিয়া মই ফেটি ল'ম ভালকৈ এতিয়া চব কনচিষ্টেঞ্চিটো কিমান ধুনীয়া হৈছে আপুনি এনেকৈ ৰাখিব বেছি পেলপেলীয়া নকৰিব তেতিয়া কি হ'ব আপোনালোকৰ বেটাৰটো যেতিয়া আপুনি বনাব তেতিয়া আপোনাৰ মাজৰটো কেঁচা হৈ থাকিব মাজভাগটো ইমানটোৱে ৰাখিব মই ইয়াত 3 কাপ লিখা আছিলে কিন্তু মোৰ 2 কাপতকৈ অলপ বেছি লাগিল গাখীৰ আপোনাৰো সিমানেই লাগিব পেকেটতো লিখা মতে 3 কাপেই আছিলে আপোনাৰ 2 কাপতকৈ অলপ বেছি লাগিব 2.5 কাপ মানে লাগিব চাওকচোন বেছটো কি ধুনীয়া হৈছে এনেকেই কৰিব বেছটো একদম পাৰফেক্ট বেষ্ট হৈছে এতিয়া আমি সেকেন্ড স্পুন ৰিফাইণ্ড অইল ইউজ কৰিম এতিয়া আকৌ ফিটিম আমি ভালকৈ ফিটি ল'ম পূৰা বেটাৰটো আমি ফিটি ল'ম পূৰা ৰিফাইণ্ড অইল দি লৈছোঁ আপুনি যিকোনো আনফ্লেভাৰ্ড ৰিফাইণ্ড অইল ইউজ কৰিব পাৰে আপোনালোকে বাটাৰ পেপাৰ দি ল'ব পাৰে বাটাৰ পেপাৰ দিলে সোনকালে এৰি যায় নহ'লে হোৱাইট কালাৰ কাগজ এখন দি বাটাৰ নহ'লে ৰিফাইনেদি গ্ৰেছ কৰি তাৰ ওপৰত পেষ্টখিনি আপুনি ঢালিব মই কিন্তু উইদাউট বাটাৰ পেপাৰ বনাম
ইয়াত আপুনি লৈ পেলাই এতিয়া এইখিনি প'ৰ কৰিব, কাৰণ মোৰ মোবাইল ষ্টেণ্ড নাই, মই দেখাবলৈ অলপ দিগদাৰ হৈছে। তো মই ইয়াত ঢালি পেলাই আপোনাক দেখাই আছোঁ। মই এটা হাতে মোবাইল লৈ এটা হাতে বনাই আছোঁ, তো মই আপোনাক দেখাই আছোঁ এইখিনি ফিল কৰি পেলাই। মই ইয়াত ফিল কৰি দিলোঁ। এতিয়া আপুনি ডেপ কৰি ল'ব। ডেপ কৰিলে কি হয়, বাবলছবোৰ ওলাই যায়। তো এনেকৈ ডেপ কৰি ল'ব। দেখিছে ধুনীয়াকৈ হৈ গৈছে। এতিয়া আমি কেনেকৈ প্ৰিহিট কৰোঁ চাব হওক। দেখিছে প্ৰিহিট কৰি থোৱা আছে। গেছটো মই অলপ তলত কেৰাহীটো নিমখ দি থৈছোঁ। আপোনাক আজি প্ৰেছাৰত নহয়, আজি ডাইৰেক্ট কেৰাহীতে বনাই দেখাম। এনেকৈ মই ঢাকনা মাৰি থৈছোঁ আৰু আমি এনেকৈ 5 মিনিট থৈ তাৰপৰা কেকখিনিৰ যিখিনি আমাৰ বেষ্ট আছে সেইখিনি ইয়াত দিম। এতিয়া মই ইয়াতে বাতি এটা, যিকোনো বাতি বা প্লেট হ'ব পাৰে। মোৰ ইয়াত প্লেটখন হয়তো ভাল নহ'ব, শ্বুট নকৰিব পাৰে। আৰু ইয়াত মই বেচটো দি দিম। বেচটো দি পেলাই আপুনি এনেকৈ ঢাকনা মাৰি থৈ দিব। কমচে কম 25-30 মিনিটলৈকে থ'ব লাগিব। আৰু মাজে মাজে এবাৰ 25 মিনিটত চেক কৰি চাব। মই আপোনাক দেখাই থাকিম। এতিয়া মই খুলি চাম। এতিয়া 30 মিনিটছ হৈ গ'ল। 30 মিনিটৰ পাছত চাম, আমি চেক কৰি চাম এডাল ষ্টিক দি। আপুনি টো ষ্টিক নহ'লে যিকোনো ষ্টিক দি চেক কৰি চাব পাৰে, নহ'লে আপুনি নাইফেদিও চেক কৰিব চাব পাৰে। চব ক্লিন আছে। অলপ লাগিব যেন লাগিছে, কিন্তু ক্লিনেই আহিছে। আকৌ এবাৰ চেক কৰি চাম। টোটেলি ক্লিন আহিছে। চব পূৰা ক্লিন আহিছে আৰু ছাইডেদি এৰ খাই গৈছে। সেইটোৱে চিন যে পাৰফেক্টলি মই চাওক, মই বাটাৰ পেপাৰ নিদিয়ে আপোনালোকক সেইটোৱে কাৰণ, বাটাৰ পেপাৰ নিদিয়াকৈও যেনেকৈ এৰিব পাৰে চাওক। কিছুমানে বাটাৰ পেপাৰ দিও ছাইডত কটাৰী চুৰি সোমাই সোমাই খুচি থাকিব লগা হয়। তো কেনেকৈ পাৰফেক্টলি বনাব পাৰে মই আপোনাক এতিয়া ঠাণ্ডা কৰি পেলাই কাটি দেখাম। মই গেছ অফ কৰিলোঁ। মই আনমোল কৰিম, ছাইডটো চাই লওঁ। ছাইডটো দেখিছে ধুনীয়াকৈ, অথনিও আপোনাক ভিডিঅ'ত দেখাইছিলোঁ, বনোতেই ছাইডটো এৰ খাই আছিলে। ধুনীয়াকৈ পাৰফেক্টলি কুক হৈছে। মই এতিয়া উলটিয়াম। এইটো চাওক ধুনীয়াকৈ ইমান ছফ্ট হৈছে, কিমান ধুনীয়া হৈছে এই কেকটো দেখিছেনে? বহুত ছফ্ট হৈছে। আপোনাৰ লেয়াৰ বহুত মানে অকণমান গৰম হৈ আছে। মই আপোনাক কাটি দেখাম এতিয়া। চব পাৰফেক্ট স্পঞ্জি কেক হৈছে ধুনীয়াকৈ, বহুত ধুনীয়া হৈছে। আপোনালোকেও ট্ৰাই কৰি চাব পাৰে।